নমস্কাৰ বন্ধুসকল, হেলথ ইজ ৱেলথ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টোৰ বিষয় হৈছে ধাতু ৰোগ। এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকে জানিবলৈ পাব ধাতু ৰোগ কি, ধাতু ৰোগ কি কাৰণত হয় আৰু ইয়াৰ চিকিৎসা। ধাতু ৰোগ শৰীৰৰ এনে এটা অৱস্থা য'ত অনিচ্ছাকৃতভাৱে বীৰ্যপাত হয়। প্ৰাইভেট পাৰ্টত বগা বগা চাপ নিৰ্গত হোৱা দেখা যায়। স্বপ্ন দুখ, পেচাবৰ লগত বীৰ্যপাত, পেচাবৰ লগত বিজল পদাৰ্থ নিৰ্গত হয়। সামান্য উত্তেজনাতে অনিচ্ছাকৃতভাৱে বীৰ্যপাত হয়। পেচাব কেতিয়াবা জ্বলা পোৰা কৰা, পায়খানা কৰোঁতে কেতিয়াবা বেছিকৈ জোৰ দিলে পেচাবৰ বাটেৰে বীৰ্যপাত হোৱা আদি লক্ষণসমূহে ধাতু ৰোগ হ'লে দেখা দিয়ে। ধাতু ৰোগ বিশেষকৈ ইয়ং এজৰ যিসকল ল'ৰা ছোৱালী থাকে তেওঁলোকৰ গাতে দেখা যায়। এই ৰোগৰ বাবে ৰোগী অধিক দুৰ্বল হৈ যায়, খিংখিঙীয়া স্বভাৱৰ হয়, হাত ভৰিৰ গাঁঠিত বিষ হয়, হাত ভৰিৰ গাঁঠিত বা আঁঠুত সৰু সৰু শব্দ হয়, মূৰৰ বিষ, কঁকাল বিষ, পঢ়া বা অন্যান্য কামত মন নবহা, গোটেই দিন শুই থাকিবলৈ মন যোৱা, মানসিক আৰু শাৰীৰিক অশান্তি, অকলশৰে থাকিবলৈ মন যোৱা, মনলৈ বেয়া বেয়া চিন্তা অহা, চকুৰ দৃষ্টিশক্তি কমা যেন অনুভৱ হোৱা, চকু মুখ সোমাই যোৱা আদিবোৰ সমস্যা দেখা দিয়ে। এতিয়া ধাতু ৰোগৰ মুখ্য কাৰণসমূহ জানো আহক। ধাতু ৰোগৰ প্ৰথম আৰু মুখ্য কাৰণ হৈছে কনষ্টিপেশ্যন বা কৌষ্ঠকাঠিন্য, অৰ্থাৎ যাৰ ডাইজেশ্যন ছিষ্টেম উইক হয়, মানে হজম শক্তি কম হয়, তাৰ গেছ কনষ্টিপেশ্যন হয় আৰু বেছিদিন শুই থাকিলে ধাতু ৰোগ তথা নাইটফল বা স্বপ্ন দুখ, পেচাবত ধাতু যোৱা আদি সমস্যাবোৰে দেখা দিয়ে। 90% ধাতু ৰোগীৰেই কনষ্টিপেশ্যন থকা দেখা যায়। গতিকে আমি পোনপটীয়াকৈ ধাতু ৰোগৰ চিকিৎসা কৰাতকৈ প্ৰথমে আমাৰ পেটৰ কণ্ডিশ্যন বা আমাৰ পেটৰ যদি গেছ থাকে, কনষ্টিপেশ্যন হৈ থাকে যদি, বা পায়খানা টান হয়, পায়খানা কৰিবলৈ অসুবিধা হয়, তেনেবোৰ হৈ থাকে যদি আমি প্ৰথমতে সেইবোৰ চিকিৎসা কৰি ল'ব লাগিব। এই ৰোগৰ দ্বিতীয়টো কাৰণ হৈছে আমাৰ শৰীৰত গৰম বৃদ্ধি হোৱা। অত্যাধিক গৰম বস্তু যেনে বেছিকৈ মাছ মাংস খোৱা, খাদ্যত বিভিন্ন ধৰণৰ মছলা অধিক পৰিমাণে ব্যৱহাৰ কৰা, অধিক গৰমে গৰমে খাদ্য খোৱা, এনেবোৰ কাৰণবশতঃ আমাৰ পাচনতন্ত্ৰ তথা হজম শক্তি কমি যায় আৰু ইয়াৰ বাবে বডীত গৰম বৃদ্ধি পায়। বডীত অতিমাত্ৰা গৰম বৃদ্ধিয়ে বীৰ্য পাতল কৰি দিয়ে আৰু গেছ বা কনষ্টিপেশ্যনৰ বাবে তল পেটৰ ফালে প্ৰেছাৰ পায় আৰু অট'মেটিক ৰাতি বা সপোনত বীৰ্য নিৰ্গত হয়। এইবোৰৰ উপৰিও অধিক হস্তমৈথুন বা মাষ্টাৰবেশ্যন কৰা, টাইট আণ্ডাৰৱেৰ পিন্ধা বা বেয়া চিন্তা, পৰ্ণ ভিডিঅ' চোৱা আদিবোৰ কাৰণতো নাইটফলৰ দৰে সমস্যা সৃষ্টি হ'ব পাৰে। এতিয়া কথা হ'ল আমি এই সমস্যাসমূহৰ পৰা নিজকে কেনেদৰে আঁতৰাই ৰাখিম। প্ৰথম কথা, আমি নিজৰ মাইণ্ডটোক পজিটিভ কৰিব লাগিব। বেয়া চিন্তা, বেয়া অভ্যাসৰ পৰা আঁতৰি চলিব লাগিব। পুৱা সোনকালে উঠি গা পা ধুই ধূপ ধূনা জ্বলাই দিনটোৰ কাম আৰম্ভ কৰিব লাগে। পুৱা সোনকালে উঠিলে আৰু গা ধুলে বডীৰ পৰা অতিৰিক্ত হিট আঁতৰি যায়। অশ্বিনী মুদ্ৰা, কপালভাতি আদি যোগাসন কৰিব লাগে। সহজে হজম হোৱা খাদ্য খাব লাগে। ৰাতিৰ আহাৰ পাতলীয়া হ'ব লাগে। সবতকৈ ইম্পৰ্টেণ্ট কথা হ'ল কি, ৰাতি শোৱাৰ আগত পেচাব কৰি মুখ হাত ধুই অলপ সময় দীঘল দীঘলকৈ উশাহ লৈ শুব লাগে আৰু টোপনি খতি একেবাৰে কৰিব নালাগে। পৰাপক্ষত অকলে থকাৰ পৰা বিৰত থাকিব লাগে। অকলে থাকিলে আকৌ বেয়া চিন্তা আহি হস্তমৈথুনৰ দৰে বেয়া কাম কৰিবলৈ বাধ্য হৈ যায়। এই নিয়মখিনি মানি চলিলে আপোনালোকে ধাতু ৰোগৰ পৰা বহুখিনি হাত সাৰিব পাৰিব। এতিয়া আহক কেইটামান ঘৰুৱা বিধান আৰু আয়ুৰ্বেদিক দৰৱৰ কথা কওঁ যিটোৱে ধাতু ৰোগ দূৰ হোৱাত 100% সহায় কৰিব। এক নম্বৰতে হৈছে শতমূল। শতমূলৰ শিপা প্ৰায় 3 ইঞ্চিমানকৈ কাটি
10ডালমান খুন্দি তাৰ পৰা যিটো ৰস ওলাব সেই ৰসখিনি কুহুমীয়া গাখীৰৰ লগত মিক্স কৰি তাত তালমিচিৰি দি ৰাতিপুৱা খালী পেটত এবাৰ খাব আৰু ৰাতি খোৱাৰ পিছত শুবলৈ লোৱাৰ 1 ঘণ্টাৰ আগত খাব। প্ৰায় 1 মাহ যদি খায় আপোনালোকৰ এই বেমাৰটো একেবাৰে শেষ হৈ যাব আৰু আপোনালোকে 3 দিনমান খোৱাৰ পিছতে আপোনালোকৰ বডিটোতে এটা চেঞ্জ পাবই। আৰু যদি গাখীৰ খাব নোৱাৰে তেন্তে কেৱল মিচিৰিৰ লগত এইটো খাব পাৰিব। আৰু যদি শতমূলৰ ফ্ৰেছ গছ নাপায়, ফ্ৰেছ শিপা নাপায় তেন্তে আপোনালোকে অনলাইনত পাব বা আয়ুৰ্বেদিক শ্বপত পাই যাব। ছাতাবৰী বা অস্পৰা গছ বুলি কয় এইটোক, ইয়াৰ পাউডাৰ ফৰ্মতো পাব, টেবলেট ফৰ্মতো পাব। যদি আপোনালোকে ফ্ৰেছ শিপা বা ফ্ৰেছ গছজোপা নাপায় তেন্তে আপোনালোকে অনলাইন বা আয়ুৰ্বেদিক ফাৰ্মাচীৰ পৰা এইটো কিনি আনিব পাৰিব। মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দি দিছোঁ, তাৰ পৰা আপোনালোকে ক্ৰয় কৰিব পাৰিব। 2 নম্বৰ হৈছে অশ্বগন্ধা চূৰ্ণ আৰু মুলেঠি চূৰ্ণ। অশ্বগন্ধা চূৰ্ণ আৰু মুলেঠি চূৰ্ণ 100 গ্ৰাম পাউডাৰ আনি সেইটো একেলগে মিক্স কৰি ল'ব লাগিব। তাৰপিছত তাৰ পৰা এচামুচ কৰি গাখীৰৰ লগত মিহলি কৰি, যদি গাখীৰ খালে আকৌ প্ৰব্লেম হয় তেতিয়া মোৰ লগতে সানি ধুনীয়াকৈ মিক্স আপ কৰি ৰাতি শোৱাৰ আগত এবাৰকৈ খাব লাগিব। এইটো প্ৰায় 1 মাহ খাব লাগিব। 3 নম্বৰত আপোনালোকে গিলৈ, গখৰু আৰু আমলখি চূৰ্ণ একেলগতে মিক্স কৰি তাৰ পৰা 1 চামুচ দিনে 2 বাৰ কুহুমীয়া গৰম পানীৰ লগত যদি খায় তেতিয়া এই ৰোগৰ পৰা হাত সাৰিব পাৰিব। যিসকলৰ বডিত গৰম বেছি হয়, গেছ, কনষ্টিপেশ্যন বা হজমৰ অসুবিধা হয়, তেওঁলোকে উল্লেখ কৰা অন্যান্য দৰৱবোৰ খাব নালাগে। তেওঁলোকে কেৱল এল'ভেৰা আৰু আমলা জুইচ 10-10 ml পুৱা খালী পেটত কুহুমীয়া গৰম পানীৰ লগত খাওক। এল'ভেৰা আৰু আমলা জুইচ পুৱা খালী পেটত খালে আপোনালোকৰ বডিত যি অতিৰিক্ত তাপ সোমাই থাকে সেই তাপখিনি উলিয়াই পঠিয়াই দিয়ে। ফলস্বৰূপে গেছ, এচিডিটি, কনষ্টিপেশ্যন, বদ হজম এইবোৰৰ পৰা আপোনালোকে হাত সাৰিব পাৰিব আৰু আপোনালোকে ইয়াৰ লগে লগে হাত সাৰিব পাৰিব আপোনালোকৰ যিটো ধাতু বেমাৰ, সেই ধাতু বেমাৰৰ পৰা আপোনালোকে একেবাৰে হাত সাৰিব পাৰিব। মই উল্লেখ কৰা বিধিকেইটাৰ আপোনালোকে গোটেইকেইটা একেলগতে মানি চলিব নালাগে। আপোনালোকে ইয়াৰ যিকোনো এটা বিধি মানি চলিলে এই ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আৰু এটা কথা জনাব বিচাৰোঁ, যদি আপোনালোকৰ কাৰোবাৰ ধাতু ৰোগৰ লগতে অন্যান্য বেমাৰ আছে বা আপোনালোকৰ এই ৰোগটো অধিক জটিল হৈ পৰিছে বা বহুদিনীয়া হৈ পৰিছে তেন্তে আপোনালোকে এইখিনি বিধি মানি চলিব নালাগে। আপোনালোকে ডাক্তৰৰ পৰামৰ্শ লৈহে দৰৱ খাব। আৰু আপোনালোকে যদি উল্লেখিত দৰৱখিনি অনলাইন অৰ্ডাৰ কৰিব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত মই ইয়াৰ লিংকবোৰ দি দিছোঁ, তাত ক্লিক কৰি আপোনালোকে এইখিনি অৰ্ডাৰ কৰি ল'ব পাৰিব। ধন্যবাদ। আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব।